দেশৰ সৰ্ববৃহৎ সাগৰীয় দলং। বিশ্বৰ দাদক বৃহত্তম সাগৰীয় দলং। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে শুকুৰবাৰে উন্মোচন কৰে সাগৰৰ ওপৰেৰে থকা দেশৰ দীৰ্ঘতম দলংখন। প্ৰাক্তন প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীৰ নামেৰে নামাকৰণ কৰা 21.8 কিলোমিটাৰ দৈৰ্ঘ্যৰ এই সাগৰীয় দলং MTHL বা অটল সেতুৱে দক্ষিণ মুম্বাইৰে নৱী মুম্বাইক সংযোগ কৰিব। চেৱৰী আৰু নৱসেৱাৰ মাজত সংযোগ কৰিব এইখন সুদৃশ্য অটল সেতুৱে। এইখন দলঙেৰে নিতৌ চলাচল কৰিব প্ৰায় 70,000 বাহন। অটল সেতু মুকলি অনুষ্ঠানত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক সংগ দিয়ে মহাৰাষ্ট্ৰৰ ৰাজ্যপাল ৰমেশ ব্যাস, মুখ্যমন্ত্ৰী একনাথ সিন্ধে আৰু উপ মুখ্যমন্ত্ৰী দেৱেন্দ্ৰ ফাড়নবীশে। 1,200 কোটি টকা ব্যয়েৰে নিৰ্মাণ কৰা হৈছে অটল সেতু। অটল সেতুৰ পৰা কেনেদৰে লাভৱান হ'ব দেশবাসী? মুম্বাই আৰু পুনেৰ মাজত যাতায়াত সহজ হ'ব। সমান্তৰালকৈ মুম্বাইৰ পৰা নৱী মুম্বাইলৈ যাবলৈ পূৰ্বৰ 2 ঘণ্টাৰ পৰিৱৰ্তে এতিয়া সময় লাগিব মাত্ৰ 20-30 মিনিট। আৰু এইখন দলঙে ৰোধ কৰিব প্ৰদূষণ, কাৰণ এইখন দলঙৰ বাবে বছৰি 25,000 নিযুত টনতকৈও অধিক কাৰ্বন ডাই অক্সাইড নিৰ্গমন হ্ৰাস পাব। ৰাহি কৰিব 1 কোটি লিটাৰ ইন্ধন। এই দলঙেৰে কি কি বাহনেৰে যাত্ৰা কৰিব পাৰিব, এই দলঙেৰে যাত্ৰা কৰিবলৈ কি কি নিয়ম মানি চলিব লাগিব, এইখন দলঙত চলিব পাৰিব টেক্সি, সৰু মটৰ গাড়ী, মিনিবাছকে ধৰি দুখলপীয়া বাছ। বাহনৰ সৰ্বোচ্চ গতিৰ সীমা ঘণ্টাত 100 কিলোমিটাৰ। আনহাতে নিৰ্মাণেৰে জড়িত শীৰ্ষ বিষয়াই জনোৱা অনুসৰি মুম্বাই টেন্স হাৰ্বাৰ লিংকত মটৰ বাইক, অটো ৰিক্সা, টেংকাৰ আদিও চলাব নোৱাৰিব। নেশ্যনেল ডেস্ক ৰিপৰ্ট, News18, অসম নৰ্থ ইষ্ট।